स्वागतम बतर बजल बिल परशोध करिलेहे 24 घंटा पाव विद्युत राइजे 100 शतांश बिल परशोध करिलेहे 100 शतांश विद्युत लाभ करिब सरकारी विषय कर्मचारी मानसिकता सलनी करिलेहे परिवर्तन हब शक्ति विभाग सकलवे समयमते विद्युत बिल आदाय दियार आह्वान जानाले शक्ति मंत्री विमल बराय 4x7 সেই তালৈকে যাবৰ কাৰণে আমি কিছু কাম কৰিব লাগিব কেৱল মাত্ৰ মানুহৰ মনৰ অকণমান চেঞ্জ হ'লে হৈ গ'ল নাথিং এড কৰিবলগীয়া একোৱে নাই সকলো বিদ্যুৎ এই যে আপোনাৰ বিল বিলটো নিদিয়ে এই যে আপোনাৰ কাৰেণ্টটো চুৰ কৰে এই যে ৰাজহুৱা সম্পত্তিটো নিজৰ বুলি নাভাবে ইমানকণ ভাবিবলৈ তাত এক টকাও খৰচা কৰা নাই কাৰণ বিদ্যুৎ আপুনি লৈছে যিমান ইউনিটৰ বিদ্যুৎ আপুনি লৈছে তাৰ পইচা আপুনি দিম বুলি আপুনি জানিবই লাগিব চৰকাৰী বিভাগ মানে কি মানুহ নহয় নেকি এই অফিচাৰকেইজনটো মানুহে হয় অসমৰে মানুহ গতি অসমৰ মানুহৰ সেই অৱস্থাটো চৰকাৰী বিভাগৰ মানুহ মানে কি তেওঁলোকে বেলেগ গ্ৰহৰ পৰা অহা নাই না ইয়াত চৰকাৰী বিভাগক দুখ দি লাভ নাই মই কথাখিনি অলপ বেলেগ লাইনত কৈছো দেই এক মাহৰ ভিতৰত যদি 500 কোটি টকা হ'ব পাৰে তাৰমানে মানুহবিলাক ভাল এতিয়া সময় নেপালে অহাবাৰ দেখিব আপোনাৰ লাভ হ'ব আৰু সেই লাভৰ পইচা যদি আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰিম 24x7 কাৰেণ্ট পাব আকৌ মই কৈছো যদি অসমৰ জনসাধাৰণে 100% বিল নিদিয়ে কিন্তু 24x7 সুদূৰ পৰা হ'ল গতিকে 100% যিদিনাখন বিল হ'ব সেইদিনাখন অসমৰ জনসাধাৰণে 100% আপোনাৰ কাৰেণ্ট পাব 24x7 কাৰেণ্ট পাব ইমান কৰাৰ পিছত যোৱা কালিলৈকে যোৱা মাহৰ বিল 47% দিলে গতিকে 47% কাৰেণ্টটো পাব পৰ্যটনৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে গঢ়ি তোলা হ'ব দীঘলী পুখুৰীক অহা মাহৰ পৰা দীঘলী পুখুৰীত স্থাপন হ'ব বৰশী বোৱা ৰোয়িং পৰৱৰ্তী সময়ত দীঘলী পুখুৰীৰ পানীৰ বাবেও ল'ব বিশেষ ব্যৱস্থা দীঘলী পুখুৰীত মাছ মৰা কাৰ্যৰ বুজ লৈ এই মন্তব্য কৰিলে পৰ্যটন বিভাগৰ মন্ত্ৰী বিমল বৰায় বন্ধুক দিনবিলাকত ইয়াতকৈ ভাল পৰিৱেশ হ'ব আমাৰ পৰ্যটন বিভাগে বাজেট আহি আছে হয়তো ক'ভিড নহা হ'লে মানুহে বহু কথা অনুভৱ কৰিব নোৱাৰিলেহেঁতেন এই ব্যস্ততাময় যান্ত্ৰিকতাময় এই পৰিৱেশৰ মাজত গতিকে আগন্তুক দিনত আমাৰ পৰ্যটন বিভাগৰ পৰাও এই ক'ভিড সৃষ্ট পৰিৱেশৰ পিছত আমি নতুনকৈ আমি কিছু কাম কৰিম তাৰ ৰূপৰেখা অসমৰ ৰাইজক আমি দেখুৱাম ৰাইজৰ সহযোগিতা বিচাৰিম আৰু এই যে পানীত যে ঘূৰি আছো এই যে মাছ ধৰি আছো এই কালিৰ পৰা পানী কালিৰ পৰা মাছ এই কথাবিলাকেও বহুত চিন্তাৰ উন্মেষ ঘটাইছে গতিকে ৰাইজক এই কথাখিনি আমি জনাম ৰাইজৰ দিহা পৰামৰ্শ লৈ আগন্তুক দিনত আমি কাম কৰাৰ যত্ন কৰিম যাৰ চখ আছে বৰশী বোৱা ইয়াতে বৰশী বোৱা কাম আমি অহা এমাহৰ ভিতৰত এটা আমি আৰম্ভ কৰিম ৰঙিয়াৰ ঐতিহাসিক আৰু